আজি তোমালোকৰ কাৰণে আন এটা পাঠ লৈ আহিছো। এতিয়া আজি আমি আলোচনা কৰিম যে আমি এটা সংখ্যা পাঁচটা বা ছয়টা বা তাতকৈ বেছি অংক থকা এটা সংখ্যা আমি কি ধৰণে পঢ়িম। ধৰি ল'লো মই এটা সংখ্যা লিখিলো 1, 4, 3, 5, 6, 7 এই সংখ্যাটো আমি পঢ়িব লাগে, বা ইয়াতকৈ সৰু এটা যদি থাকে 1, 3, 4, 6, 9 এনেকুৱা ধৰণৰ সংখ্যা এটা আমি পঢ়িব লাগে, মানে কিমান আছে ইয়াত মাতিব লাগে। তেতিয়া আমি কি ধৰণে এই সংখ্যাটো পঢ়িম, এতিয়া এই সংখ্যাটো পঢ়াৰ নিয়ম এটা আছে। আমি প্ৰথমতে কি কৰিম, ভাৰতীয় হিচাপত, বেলেগৰ কথা আমি পিছত পঢ়িম। এতিয়া ভাৰতীয় হিচাপত আমি এই সংখ্যাবিলাক পঢ়িলে কি কৰিব লাগে, প্ৰথমতে তিনিটাৰ পিছত কমা দিব লাগে এটা, তাৰপিছত দুটা দুটাতে কমা দি যাব লাগে। মানে ইয়াত যিহেতু তিনিটাত ইয়াত দিলোঁ, আকৌ দুটা ইয়াত দিলোঁ, তাৰপিছত আমি তাৰ যিকেইটা স্থান সেই স্থানমতে ইয়াক পঢ়িব লাগে। এতিয়া কি আহিছিলে, একক, দহক, শতক, হাজাৰ। মানে হাজাৰৰ ঘৰত যদিও ইয়াত তিনি আছে, অযুতৰ ঘৰত চাৰি আছে, কিন্তু আমি এই চাৰি আৰু তিনি লগ লাগি 43 বা 43 সংখ্যাটোক আমি হাজাৰৰ ঘৰত ধৰিম। তাৰপিছত এইটো ধৰিম একক, দহক, শতক, হাজাৰ, অযুত, লাখ। অৰ্থাৎ ইয়াত কিমান আছে, 1,00,000, 43,567 বুলি পঢ়িম এইটো। ঠিক তেনেকুৱা এইটো কেনেকৈ পঢ়িম, এইটো পঢ়িম তিনিটাত কমা দিয়া লে, আৰু ইফালে যিহেতু দুটা থাকিব গতিকে এইটোক আমি পঢ়িম 13,469 বুলি পঢ়িম এই সংখ্যাটো। এইবাৰ আমি কিতাপত দি থোৱা কেইটামান সংখ্যা, এই সংখ্যাকেইটা কি ধৰণে পঢ়িম চাম। প্ৰথমত আছে 1, 4, 1, 3, 2, আমি কি কৰিব লাগিব, নিয়মমতে তিনিটাত কমা দিয়া, তাৰ আগত দিলে কি হ'ব, 14 থাকিল, এইটো পঢ়িম আমি 14,000, এইটো হাজাৰৰ স্থানত আছে 14টো, 14,132 বুলি পঢ়িম। ঠিক তেনেকুৱা এইটো পঢ়িম আমি, ইয়াত কমা দিম আমি তিনিটাৰ পিছত 18,257 বুলি পঢ়িম, আৰু এইটো পঢ়িম ইয়াত 93,452। গতিকে এই কথাখিনি তোমালোকে মনত ৰাখিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইবাৰ তোমালোকক মই তোমালোকৰ কিতাপখনৰ 7 নম্বৰ পৃষ্ঠাত থকা যিকেইটা অনুশীলনৰ অংক আছে সেই অনুশীলনৰ অংককেইটা শিকাবৰ কাৰণে আগবাঢ়িছোঁ। এতিয়া ইয়াত দিছে সংক্ষিপ্ত ৰূপত লিখা, সংক্ষিপ্ত ৰূপত লিখা 1 নম্বৰ দিয়া আছে 800+80+90, এইটোক আমি কি ধৰণে সংক্ষিপ্ত ৰূপত লিখিম। তোমালোকে যেতিয়া জানা হবা কথাবিলাক তেতিয়া তোমালোকে দেখিলেই এই কথাখিনি ধুনীয়াকৈ ইয়াত লিখিব পৰা হ'বা। এতিয়া যিহেতু তোমালোকে প্ৰথমতে পাইছা, তোমালোকে কিছু কথা শিকিব লাগিব। এতিয়া প্ৰথমটো চোৱা, ইয়াত প্ৰথমটো ইয়াত দিয়া আছে 800 দিয়া আছে, 800, এককৰ স্থানত 0, দহকৰ স্থানত 0 আৰু শতকৰ স্থানত আছে 8, অৰ্থাৎ 800। আৰু ইয়াত আছে একক, দহক, এককৰ স্থানত 0, দহকৰ স্থানত 8, আৰু ইয়াত আছে এককৰ স্থানত 9। গতিকে এইকেইটা যদি আমি একেলগ কৰি লিখো 880 আৰু 9, তেতিয়া কি হ'ব, ইয়াত এককৰ স্থানত ইয়াত আছে 9, ইয়াত আছে এককৰ স্থানত 9, ইয়াত আছে 0, ইয়াত আছে 0, গতিকে আমি ইয়াত কি লিখিম, এককৰ স্থানত আমি 9ৱেই লিখিম। ইয়াত দহকৰ স্থানত যিহেতু একো নাই, ডিজিট নাই, ইয়াত দহকৰ স্থানত আছে 8, ইয়াত দহকৰ স্থানত আছিলে 0, গতিকে আমি ইয়াত লিখিম 8। আৰু শতকৰ স্থানত যিহেতু ইয়াত আছে 8, বাকীকেইটা শতকৰ স্থান নাইয়েই, গতিকে ইয়াত লিখিম 8, অৰ্থাৎ আমি কিমান পালোগৈ, 889 পালো। তোমালোকে চাবা 880 আৰু 9, এই গোটেইখিনি লিখিলে 889। ঠিক তেনেকুৱা কি পাম আমি ইয়াত, ইয়াত এককৰ স্থানত আছে 2, ইয়াত 0, ইয়াত 0, ইয়াত 0, গতিকে আমি ইয়াত লিখিম 2, দহকৰ স্থানত ইয়াত আছে 2, ইয়াত আছে 0, ইয়াত আছে 0, গতিকে ইয়াত লিখিম আমি 2, তাৰপিছত শতকৰ স্থানত ইয়াত আছে 2, ইয়াত আছে 0, গতিকে আমি লিখিম 2, আৰু হাজাৰৰ স্থানত ইয়াত আছে 2,222। দেখা দেখিকে গম পায় এইটো 2,000, এইটো 200, 2,200, আৰু 20 আৰু 2 লগ লাগিলে কিমান হয়, 22 হয়, অৰ্থাৎ 2,222। ঠিক তেনেকুৱা ইয়াত কি লিখিম আমি,
এককৰ স্থানত আছে 1 ইয়াত আছে 0 এটো হটকৰ স্থানত যেটো 0 আমি তিনিটা 0 বুলি ধৰিব পাৰো ইয়াতে হটকৰ স্থানত গতিকে ইয়াত কি লিখিম আমি 1 লিখিম এককৰ স্থানত দহকৰ স্থানত ইয়াত আছে 3 বাকি কিটা 0 আছে গতিকে 3 লিখিম হটকৰ স্থানত অবশ্যই এটো সখন হয় এটো 6000 হ'ব লাগিছিল এটো 6000 হ'ব লাগিছিল মই এটা 0 ৰৈ গৈছে গতিকে হটকৰ স্থানত চাবা ইয়াত এটো এটো অকল একক আছে ইয়াত একক দহক আছে এইটো হটকৰ স্থানৰ যেহেতু তিনিটা শূন্য আৰু ইয়াতো শূন্য গতিকে এইটো আমি লিখিম শূন্য আৰু হাজাৰৰ স্থানত আছে যেহেতু 6 গতিকে আমি ইয়াত লিখিম 6 6031 এনেকৈ পঢ়িম আমি 6031 কিয় কিয় পঢ়িম 6031 বুলি আমি চাবা অলপ আগতে কি কৈছিলোঁ তিনিটাৰ পিছত কমা দিব লাগে কমা দিলোঁ তেতিয়া এইফালে হাজাৰৰ স্থানত থাকিল 6 6031 ঠিক তেনেকুৱা এইটো কি কেনেকৈ লিখিম চাবা ইয়াত এককৰ স্থানত আছে 3 0 0 0 0 0 গতিকে এককৰ স্থানটো লিখি ল'ম আমি 3 দহকৰ স্থানত আছে ইয়াত ইয়াত আছে 4 ইয়াত আছে 0 ইয়াত আছে 0 ইয়াত আছে 0 গতিকে আমি লিখিম 4 তাৰপিছত শতকৰ স্থানত ইয়াত আছে 5 ইয়াত আছে 0 ইয়াত আছে 0 গতিকে আমি লিখিম 5 হাজাৰৰ স্থানত ইয়াত আছে 6 ইয়াত আছে 0 গতিকে আমি লিখিম 6 আৰু অযুতৰ স্থানতো একক দহক শতক হাজাৰ অযুত অযুতৰ স্থানত আছে 1 গতিকে আমি পঢ়িম কিদৰে ইয়াক পঢ়িম কিদৰে চোৱা তিনিটাৰ দশমিক কমা দিয়া দিলে থাকিলে 16 এইটো 16000 হাজাৰ স্থানত 16 16543 বুলি আমি পঢ়িম এবাৰ আমি তাৰ পিছৰ অংককেইটা কৰিম সংখ্যাত লিখা সংখ্যাত লিখিব লাগে ইয়াত আখৰে লিখা আছে 9805 9000 তোমালোকে 9000 বুলি কওঁতে গম পাইছা নহয় 9000 হাজাৰৰ মানে কি হ'ব 9805 তোমালোকে চোৱা এটা হাজাৰৰ স্থান থাকিল শৰ স্থান থাকিল আৰু দহৰ স্থান থাকিল আৰু এককৰ স্থান থাকিল এতিয়া আমি 9000 বুলি কওঁতে কি কওঁ 9 টোক আমি হাজাৰৰ স্থানত লিখিম 9000 800 800 বুলি কওঁতে শতকৰ স্থানত 8 টো লিখিম 805 805 তোমালোকে চাবা 805 দহকৰ স্থানত তেতিয়া হলে কি হ'ব 805 যিহেতু আছে দহকৰ স্থানত 0 এককৰ স্থানত 5 অৰ্থাৎ এইটো হ'ব 9805 ঠিক তেনেকুৱা 15709 এই হাজাৰৰ স্থানত 15 লিখিম আমি 15709 700 আৰু 9 গতিকে কি লিখিম এককৰ স্থানত 9 আহিব 709 আৰু মাজৰ এইটো দহকৰ স্থানত হ'ব 0 এইটো 15709 এবাৰ আছে 35092 35000 মানে হাজাৰৰ স্থানত আমি 35 লিখিম 35092 এটা 92 টো যদি আমি লাষ্টৰ ফালে লিখো 92 মানে কি 9 আৰু 2 অৰ্থাৎ এককৰ স্থানত 2 দহকৰ স্থানত 9 এটা শতকৰ স্থানত কি হ'ব তেতিয়াহ'লে এইটোতো 35 টো হাজাৰৰ স্থানত থাকিল 35092 9 টো দহকৰ ঘৰত 2 টো এককৰ স্থানত এই শতকৰ স্থানত কি থাকিব শতকৰ স্থানত যিহেতু একো নাই গতিকে আমি কি লিখিম 0 লিখিম এইটোক আমি 35092 বুলি পঢ়িম 35092 তাৰপিছত 69006 69000 হাজাৰৰ স্থানত 69 69006 তেতিয়াহ'লে কি লিখিম 6 আৰু মাজত শেষৰ কিটা 0 এইটোক লিখিম আমি 69600 গতিকে আজিলে তোমালোকক এইখিনিয়ে দিলোঁ এইখিনি তোমালোকে ভাল ধৰণে প্ৰেক্টিচ কৰা আৰু ইয়াৰ পিছৰ যিটো ক্লাছ থাকিব ইয়াৰ পিছৰ ক্লাছত আমি পিছৰ অংককেইটা তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিম গতিকে পুনৰবাৰ ধন্যবাদ জনাই আজিৰ এই ক্লাছটো ইমানতে সামৰণি মাৰিম।